বিৰতি পিছত পুনৰ ঘূৰি আহিছে বাতৰি পৰপৰ্তে খলে এক ব্ৰেকিং নিউজ অসমত স্থাপন হোৱা ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান অসম বাখিলে প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ গুৱাহাটী আখে পাখে আইআইএম স্থাপনৰ সিদ্ধান্ত অসমত স্থাপন হ'ব ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান স্থাপন হ'ব আই আই টি আই বিশ্ববিদ্যালয় এইমছৰ পিছত এতিয়া অসমবাসীলৈ প্ৰধানমন্ত্ৰীৰ বিশেষ উপহাৰ অসমত স্থাপন হ'ব আই আই এম ইতিমধ্যে স্থাপনৰ সিদ্ধান্ত লৈছে গুৱাহাটীৰ আশে পাশে আই আই এম স্থাপনৰ সিদ্ধান্ত আই আই টি আইন বিশ্ববিদ্যালয় এইমছৰ পিছত এইবাৰ অসমত হ'ব আই আই এম অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান গুৱাহাটীত আই আই এম স্থাপনৰ সিদ্ধান্ত গুৱাহাটীৰ আশে পাশে স্থাপন হ'ব আই আই এম আই আই টি আইন বিশ্ববিদ্যালয় এইমছৰ পিছত এইবাৰ অসমত হ'ব আই আই এম এই ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমবাসীলৈ প্ৰধানমন্ত্ৰীৰ বিশেষ উপহাৰ ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীয়ে এইমছৰ পিছত এইবাৰ আই আই এম অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ উপহাৰ বিশেষ উপহাৰ অসমৰ আশে পাশে হ'ব আই এম প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছে এই কথা অসমবাসীলৈ বিশেষ উপহাৰ হিচাপে ঘোষণা কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান গুৱাহাটীৰ আশে পাশে আই এম স্থাপনৰ সিদ্ধান্ত লোৱা হৈছে আই আই টি আইন বিশ্ববিদ্যালয় এইমছৰ পিছত এইবাৰ অসমত হ'ব আই আই এম এই ঘোষণা প্ৰধানমন্ত্ৰী মোদীৰ আজি প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক আজি 7খনকৈ বৈঠকত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পিছতে আজি কেইবাটাও বিষয়ত প্ৰধানমন্ত্ৰীৰ ধাৰাবাহিক বৈঠক পৰ্যালোচনা কৰিব উত্তৰ পূৰ্বাঞ্চলৰ পৰিস্থিতি প্ৰধানমন্ত্ৰীৰ প্ৰথমখন বৈঠকতে উত্তৰ পূৰ্বাঞ্চলত ঘূৰ্ণী বতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো পৰ্যালোচনা দেশৰ ভিন্ন প্ৰান্তত বৰ্ধিত তাপমাত্ৰাই সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো প্ৰধানমন্ত্ৰীৰ পৰ্যালোচনা বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰিব প্ৰধানমন্ত্ৰীয়ে আজিয়ে অনাগত 100 দিনৰ কাৰ্যসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰী মোদীৰ হ'ব বৈঠক অনাগত 100 দিনৰ কৰ্মসূচীলৈ প্ৰধানমন্ত্ৰীৰ আজি বৈঠক অনুষ্ঠিত হ'ব আজি প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক অনুষ্ঠিত হ'ব 7খনকৈ বৈঠকত আজি ভাগ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পিছত আজি কেইবাটাও বিষয়ত প্ৰধানমন্ত্ৰীৰ ধাৰাবাহিক বৈঠক অনুষ্ঠিত হ'ব 7খনকৈ বৈঠকত অংশগ্ৰহণ কৰিব আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে পৰ্যালোচনা কৰিব উত্তৰ পূৰ্বাঞ্চলৰ পৰিস্থিতি প্ৰথমখন বৈঠকতে উত্তৰ পূৰ্বাঞ্চলৰ ঘূৰ্ণী বতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰা হ'ব দেশৰ ভিন্ন প্ৰান্তত বৰ্ধিত তাপমাত্ৰাই সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভতো আজি আলোচনা কৰা হ'ব বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰিব আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে আজিয়ে অনাগত 100 দিনৰ কৰ্মসূচী সন্দৰ্ভতো আলোচনা কৰিব আজি বৈঠকত ইখনৰ পিছত সিখনকৈ ধাৰাবাহিক বৈঠক আজি অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু অনাগত 100 দিনৰ কৰ্মসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰীয়ে আলোচনা কৰিব এই বৈঠকতে বেলতলা ছাৰ্ভে কাণ্ডৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে অমিত ভৌমিকক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে বহিৰাজ্যত আত্মগোপন কৰি আছিল অমিত ভৌমিক এগৰাকী যুৱতীক চুৰিকাঘাত কৰিছিল অমিত ভৌমিকে আৰু ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল অমিত 31 মে'ত ছাৰ্ভেৰ আস্থা এপাৰ্টমেণ্টত সংঘটিত হৈছিল এই চুৰিকাঘাতৰ ঘটনা বৰ্তমান দিছপুৰ থানাত ৰখা হৈছে অমিত ভৌমিকক জেৰা অব্যাহত ৰাখিছে অমিত ভৌমিকক পলাতক হৈ আছিল অমিত আৰু আজি গ্ৰেপ্তাৰ কৰা হৈছে অমিত ভৌমিকক একত্ৰিছ মে'ত ছাৰ্ভেৰ আস্থা এপাৰ্টমেণ্টত সংঘটিত হৈছিল চুৰিকাঘাতৰ ঘটনা আৰু তাৰ পিছৰে পৰা পলাতক হৈ আছিল অমিত বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে অমিতক আৰু দিছপুৰ থানাত জেৰা অব্যাহত ৰাখিছে অমিত ভৌমিকক
ইয়া প্রেমা খান্ড উপস্থিত হয়েছে অরুণাচলর প্রদেশত এই পর্যন্ত বিজেপির দখলত ৪২ খন আসন বিজেপি কার্যালয়ত প্রেমা খান্ডু এনেদরে দলের কর্মকর্তা সকলে আদরি নিয়া দেখবলে পাওয়া গেছে বিজেপি কার্যালয় দলের কার্যালয়ত প্রেমা খান্ডু অরুণাচল প্রদেশত এই পর্যন্ত বিজেপির দখলত ৪২ খন আসন আর ৪ খন আসনত বিজেপি অগ্রগতি ৪২ৰ ১০ খনত বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী বিজেপি তিনিটা সমষ্টি জয়লাভ কৰিছে এনচিপিয়ে অৰুণাচলত অন্যান্যৰ দখলত চাৰিটা সমষ্টি দহখন আসন বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি মুক্ত সমষ্টিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী পেমা খান্দু বম জিলাত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে ডংগ্ৰু সিংজু ইটানগৰত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে টেচিকাশ ছাগালিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে ৰাতু টেচি জিৰো হাপুলিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে হাগে আপ্পা তালিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী জি কে টাকু তালিহাট বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে ন্যাটৰিগিয়া ৰায়ঙত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে মুচ্ছু মিথি হাউলিয়াঙত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে দাসংলুং পুল আৰু চৌখামত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে সোণা মেইন অৰুণাচল প্ৰদেশত কংগ্ৰেছ শূন্য এইবাৰ কংগ্ৰেছ শূন্য অৰুণাচল প্ৰদেশত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ শূন্য অৰুণাচল প্ৰদেশত এই পৰ্যন্ত বিজেপিৰ দখলত ৪২খন আসন আৰু আন ৪খন আসনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে ৪২ৰ ১০খনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি ৫খন আসনত জয়ী হৈছে এন পি পি প্ৰাৰ্থী বিজেপিৰ কেণ্টজিনী বিজয়ী প্ৰাৰ্থী কেণ্টজিনী ৪২ৰ ১০খনতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি আমি দেখুৱাইছোঁ বিজয়ী প্ৰাৰ্থীসকল বিজেপি প্ৰাৰ্থী টপি নেতে অৰুণাচল প্ৰদেশৰ বিজয়ী প্ৰাৰ্থীসকলৰ নামসমূহ আমি দেখুৱাই আছোঁ টপি নেতে মপি মিহু বিজেপি প্ৰাৰ্থী বিজয়ী প্ৰাৰ্থী মপি মিহু কুমাৰ ৱাই অগ্ৰগতি লিড লৈ আছে কংগ্ৰেছ প্ৰাৰ্থী কুমাৰ ৱাই আৰু বিজয়ী হৈছে ন্যাবিজিনী দিৰ্চি বিজেপিৰ ন্যাবিজিনী দিৰ্চি ডংগ্ৰু চিয়ংজু বিজয়ী হৈছে বিজেপি প্ৰাৰ্থী এন চি পিৰ নিক কামিন বিজয়ী হৈছে এন চি পিৰ নিক কামিন ৱাংলিন লাৱানডং বিজয়ী হৈছে বিজেপি প্ৰাৰ্থী তিছাম পংকে বিজয়ী বিজেপি প্ৰাৰ্থী হামজং কাংছা বিজয়ী প্ৰাৰ্থী বিজেপিৰ ইতিমধ্যে তিনিটা সমষ্টিত জয়লাভ কৰিছে এন চি পিয়ে ৫খন আসনত জয়লাভ কৰিছে এন পি পি প্ৰাৰ্থীয়ে হায়েং মাংফি বিজয়ী প্ৰাৰ্থী বিজেপিৰ বিজয় লাভ কৰিছে হায়েং মাংফি
অরুণাচল প্ৰদেশত এই পৰ্যন্ত বিজেপি দখলত 43খন আসন আন 3খন আসনত বিজেপি অগ্ৰগতি 42খনৰ 10খনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি 5খন আসনত জয়ী এনপিপি পাৰ্টী আৰু 3টা সমষ্টি জয়লাভ কৰিছে এনচিপিয়ে অরুণাচলত অন্যান্য দখলত 5টা সমষ্টি 10খনত আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি আৰু মুক্ত সমষ্টিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে পেমা খাণ্ডু Sikkimot onto porise bidhanoba nirbachon bhot gonona Sikkimor 32ta somostir 31tate SKM e urwale bijoy dhajja 31 khon ahonre Sikkim krantikari morchar ekok sankhagoristota labh magic number otikrom kori ekok sankhagoristota labh korise SKM e Sikkimot punor sarkar gathan koribole haju hoise SKM sarkar gathanor dabire bioli 3 bajat rajyapalak khakkhat koribo Prem Singh Tamange দুটাক সমষ্টি জয়লাভ কৰিছে প্ৰেম সিং তামাং ৰেনকো আৰু সুৰেংস আকো সমষ্টিৰ প্ৰেম সিং তামাং জয়ী হৈছে ইয়াকসম আৰু তাসিদিং সমষ্টি জয়ী হৈছে এছকেএমৰ শেৰিং থেন্দু ভুটিয়া নিবাচনী ফলাফল নিউজ 18 অসম নর্থ ইষ্টৰ পৰ্দাত আৰু সিকিমৰ ভোট গণনা শেষ হৈছে আৰু 31 খন এখন শক্তিশালী এক জনাদেশ লৈ পুনৰ সিকিম ক্ৰান্তিকাৰী মৰচাই চৰকাৰ গঠন কৰিব প্ৰেম সিং তামাং তেওঁ মুখ্যমন্ত্রী পদত পুনৰ অধিষ্ঠিত হ'ব আৰু জি 3 বজাতে চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিব এছডিএফ সিকিম ডেমোক্রেটিক ফ্ৰন্ট পৱন সামলিংৰ নেতৃত্বাধীন দল জি এটা সময়ত 25 বছৰ ধৰি মুখ্যমন্ত্রী হৈ আছিল তেওঁ দল খুসনীয়ভাৱে পৰাস্ত হৈছে মাত্ৰ এখন আখনত তেওঁলোকে জয়লাভ কৰিছে কিন্তু প্ৰাক্তন মুখ্যমন্ত্রী পৱন সামলিক দুইখন আখনত পৰাস্ত হৈছে তেওঁ দুখন আখনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু দুইখনতে খুসনীয়ভাৱে পৰাস্ত হৈছে এখন আখনত তেওঁ তৃতীয় স্থানতেই সন্তুষ্ট থাকিবলগীয়া হৈছে দ্বিতীয় স্থানো আনকি নেপালে আনহাতে সিকিম ডেমোক্রেটিক ফ্ৰণ্টত সামিল হোৱা বাইচুং ভুটিয়াৰ দল বাইচুং ভুটিয়াই প্ৰতিদ্বন্দ্বিতা কৰিছিল বাইচুং ভুটিয়াই একমাত্ৰ ভুটিয়া লেপচা যি সংৰক্ষিত সমষ্টি আছে এই সংৰক্ষিত সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু সিকিম ক্ৰান্তিকাৰী মৰচাৰ পার্থীর হাতত বাইচুং ভুটিয়া জনপ্রিয় ফুটবলার প্রাক্তন ফুটবলার তেওঁ পরাস্ত হৈছে বাইচুং ভুটিয়া আৰু তেওঁ বৰফাং সমষ্টিত তেওঁ পরাস্ত হৈছে এই সমষ্টিটো একমাত্ৰ ভুটিয়া আৰু লেপচাসকলৰ বাবে ভুটিয়া লোকসকলৰ বাবে ৰিজার্ভ সমষ্টি এটো এটা আৰু ইয়াত তেওঁ পরাস্ত হৈছে একমাত্ৰ সংঘ আসনখন য'ত বিভিন্ন মনেষ্ট্ৰীৰ সংঘৰ যিসকল প্রার্থী আছে তেওঁলোকৰ যি সংঘ বিভিন্ন বৌদ্ধ মঠৰ যিসকল লোক আছে তেওঁলোকৰ বাবে থকা প্ৰাৰ্থী তেওঁলোকৰ সমষ্টি সংৰক্ষিত সমষ্টি এই সমষ্টিটোত এছকেএমৰ প্ৰাৰ্থী জয়ী হৈছে ছিকিমত এই প্ৰতিদ্বন্দ্বিতা বাইচুং ভুটিয়া পৰাস্ত হৈছে আৰু বাইচুং ভুটিয়া পৰাস্ত হোৱাৰ পাছত তেওঁৰ প্ৰায় পলিটিকেল কেৰিয়াৰ শেষ হ'ব এইটো নিশ্চিত হৈ পৰিছে আচলতে নিৰ্বাচন আৰু বাইচুং ভুটিয়াৰ সম্পৰ্ক হোৱা নাই তেওঁ প্ৰথম পৱন সামলিং থকাৰ বছৰেই 2009 চনত তেওঁ প্ৰথম নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল বেয়াফল দেখুৱালে 2014 চনত তেওঁ নিৰ্বাচন শক্তিশালীভাৱে অৱতীৰ্ণ হোৱাৰ চেষ্টা কৰিছিল সেই তাত সফল নহ'ল 19 চনত তেওঁ যি সফল হোৱা নাই আৰু ক্ষমা কৰিব 19 চনত সফল হোৱা নাই কিন্তু তেওঁ 9 চনত নহয় 19 চনত আৰু তাৰ পাছত এই নিৰ্বাচনৰ আগে আগে তেওঁ পৱন সামলিঙৰ দলত তেওঁ সামিল হৈছিল আৰু সামিল হোৱাৰ পাছত প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু তেওঁ পৰাস্ত হৈছে আনকি তেওঁ ভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ সভাপতি পদতো প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল তাতো পৰাস্ত হৈছে অৰ্থাৎ নিৰ্বাচন বাইচুং ভুটিয়াই যেতিয়াই খেলিছে তেতিয়াই পৰাস্ত হৈছে কিন্তু ফুটবলৰ পথাৰত তেওঁ ভাৰতৰ আটাইতকৈ শক্তিশালী ফুটবলাৰসকলৰ ভিতৰত এজন বুলি ধৰা হয় তেওঁৰ যশস্যা ভাৰতৰ উপৰিও ভাৰতৰ চুবুৰীয়া দেশসমূহলৈ আনকি ইউৰোপীয়ান ফুটবলতো তেওঁৰ অংশগ্ৰহণে তেওঁক যথেষ্ট নাম সুনাম দিছিলে কিন্তু এই বাইচুং ভুটিয়া ফুটবলৰ ৰাজপুত্ৰ হ'লেও ছিকিমৰ লোকসকলে তেওঁক লৈ গৌৰৱ কৰিলেও ছিকিমৰ প্ৰতিজন মানুহে তেওঁক নৱপ্ৰজন্মৰ যুৱকে তেওঁক আদৰ্শ ৰূপে ৰ'লেও তেওঁক ৰাজনৈতিক ৰূপত হয়তো চাব বিচৰা নাই সেয়েহে তেওঁ ৰাজনৈতিক দল গঠন কৰোঁতেও ছিকিমৰ জনতাই তেওঁক নাকচ কৰিছে এছ ডি এফলৈ আহোঁতেও নাকচ কৰিছে আৰু সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ দৰে প্ৰতিষ্ঠানৰ অধ্যক্ষৰ সভাপতিৰ আসনৰ বাবে হোৱা নিৰ্বাচনতো পৰাস্ত হৈছে আৰু ক'বলৈ গ'লে এই পৰাজয়ৰ পিছত তেওঁৰ পলিটিকেল কেৰিয়াৰ প্ৰায় শেষ হ'ব সহজ নহ'ব যদিহে তেওঁ শাসকীয় পক্ষলৈ গৈ যোগদান নকৰে বা শাসকীয় পক্ষৰ সৈতে নিজকে সংলগ্ন নকৰে এই 5 বছৰত তেওঁৰ ৰাজনৈতিক কেৰিয়াৰ বৰ সহজ নহ'ব ছিকিমত কেৱল একমাত্ৰ এখন
লোকসভা আসন আছে এই আসনখনতো সিকিম ক্ৰান্তিকাৰী মৰ্চাৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিব সেই সম্ভাৱনা উজ্জ্বল হৈ পৰিছে সিকিম ক্ৰান্তিকাৰী মৰ্চা এন ডি এৰ সৈতে মৰ্চাত আছে বিজেপিৰ মিত্ৰজোঁটত আছে আৰু তেওঁলোক বিজেপিৰ মিত্ৰজোঁটৰ সমৰ্থনত আছে এই দলৰ ইয়াত এই ছিকিম ৰাজ্যখন ভাৰতৰ সৈতে দেৰিকৈ চামিল হৈছিল সত্তৰৰ দশকতহে চামিল হৈছিল পূৰ্বে তেওঁলোক এখন স্বাধীন দেশ আছিল ৰজা আছিল ৰজা এতিয়াও ৰজা আছে প্ৰতীকী ৰজা এতিয়াও ছিকিমত আছে সেই সময়ছোৱাত দেখিবলৈ পোৱা গ'ল ইন্দিৰা গান্ধী শাসনৰ সময়ছোৱাত ছিকিম ভাৰতৰ সৈতে চামিল হ'ল ভাৰতৰ অংগৰাজ্য হৈ পৰিল আৰু তাৰ পাছৰে পৰা ভাৰতে এক প্ৰতিৰক্ষাৰ দিশৰ পৰা অত্যন্ত গুৰুত্বপূৰ্ণ কথা ভূটান নেপাল আৰু চীনৰ সীমান্তত আছে ইতিমধ্যেই এই ৰাজ্যখন ভাৰতে শাসন কৰিলে আৰু তাত কেইবাবাৰো চীনৰ আগ্ৰাসন হৈছে চীনৰ আগ্ৰাসনক লৈ ছিকিমৰ সীমান্তত নাথুলা সীমান্তত একাধিকবাৰ সংঘৰ্ষ হৈছে আৰু ভাৰতীয় সেনাবাহিনী তাত নিহত হৈছে চীনৰ সেনাবাহিনী নিহত হৈছে আনকি চীনৰ সীমান্তৱৰ্তী ছিকিমৰ এলেকাটোত সামৰিক সংঘাত ভাৰত আৰু চীনা সৈন্যৰ পি এল এৰ সংঘাতক লৈ কেইবাখনো বলিউডত চিনেমা নিৰ্মিত হৈছে অতি স্পৰ্শকাতৰ এটুকুৰা এলেকা আৰু এই এলেকাটুকুৰাত বৰ্তমান ভাৰতৰ সেনাৰ শক্তিশালী তাত এটা অৱস্থান আছে আৰু ডোকলাম ভূটান সীমান্তৱৰ্তী ডোকলাম চীনৰ ছিকিমৰ পৰা বেছি দূৰ নহয় আৰু এই অংশটোত আচলতে চীনে বহুদিনৰ পৰা চকু দি আছে কিয়নো অসম তথা উত্তৰ পূৰ্বাঞ্চলক ভাৰতৰ সৈতে সংলগ্ন কৰা যি শিলিগুৰি কৰিডৰ বা চিকেন নেক বুলি কওঁ চিকেন নেকৰ অংশটোত চীনে বহুদিনৰ দৰে বিচ্ছিন্ন কৰি উত্তৰ পূৰ্বাঞ্চলক বিচ্ছিন্ন কৰাৰ ষড়যন্ত্ৰ কৰি আছে আৰু এই ক্ষেত্ৰত ছিকিমৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব ছিকিমৰ ডিফেন্স বেছ আমাৰ সেনাবাহিনীৰ ঘাটি অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব সেই সূত্ৰেই ছিকিমত দীৰ্ঘদিনৰ পৰা ভাৰতীয় সেনাবাহিনীয়ে অতি শক্তিশালীভাৱে অৱস্থান কৰি আহিছে আৰু ছিকিমৰ জনতাই ৰাষ্ট্ৰবাদী ভাৰতৰ প্ৰতি অতি শ্ৰদ্ধাশীল এটা জাতি হিচাপে পৰিগণিত হৈছে আৰু ছিকিমৰ লোকসকলে বহুদিনৰ পৰা এই ৰাজ্যখনত ভাৰতৰ যি মূল খুঁটিৰ সৈতে নিজকে সংলগ্ন কৰি ৰাখিছে আৰু ছিকিমৰ এই যি নিৰ্বাচনী প্ৰেক্ষাপট এই ছিকিমৰ নিৰ্বাচনী প্ৰেক্ষাপটত আজি এই আঞ্চলিক দলটোৰ উত্থান অত্যন্ত গুৰুত্বপূৰ্ণ কথা কাৰণ ইয়াৰ আগৰবাৰ তেওঁলোকে সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল কিন্তু আজি তেওঁলোকে অতি শক্তিশালী মাত্ৰ এখন বিৰোধী হাতত থাকিল বাকী সকলো জয়লাভ কৰাটো এটা গুৰুত্বপূৰ্ণ দিশ ছিকিমৰ মুখ্যমন্ত্ৰিত্বৰ ইতিহাসত তিনিটা কথা গুৰুত্বপূৰ্ণ হৈ আছে তাৰে প্ৰথমটো কথাটো হ'ল যে নৰ বাহাদুৰ ভাণ্ডাৰী তেওঁ নৰ বাহাদুৰ তেখেত প্ৰথম আছিল তেওঁ প্ৰায় 20 বছৰ ক্ষমতাত আছিল তেওঁৰ দলৰ এক সদস্য আছিল তেওঁৰ মন্ত্ৰীসভাৰ সদস্য আছিল পৱন চামলিং পৱন চামলিঙে পিছত নিজৰ দল গঠন কৰিলে আৰু পৱন চামলিং সম্পূৰ্ণ 25 বছৰ মুখ্যমন্ত্ৰী হৈ থাকিল আৰু পৱন চামলিঙৰ মন্ত্ৰীসভাৰ সদস্য আছিল প্ৰেম সিং তামাং গলয় বুলি পৰিচিত প্ৰেম সিং তামাং তাৰ পৰা ওলাই আহিল আৰু তেওঁ নিজৰ দল গঠন কৰিলে এতিয়া তেওঁৰ 10 বছৰৰ কাৰ্যকালৰ বাবে মেণ্ডেট হ'ব আজিৰ বিজয়ৰ লগে লগে 5 বছৰ সম্পূৰ্ণ হৈছে অনাগত 5 বছৰৰ বাবে তেওঁ জনাদেশ লাভ কৰিলে গতিকে ইয়াত 3 নেতা আৰু তেওঁলোকৰ ডেপুটি বা তেওঁলোকৰ সহকাৰী কেইজনেই পৰৱৰ্তী পৰ্যায়ত হৈছে প্ৰথম মুখ্যমন্ত্ৰী দ্বিতীয় মুখ্যমন্ত্ৰী তৃতীয় মুখ্যমন্ত্ৰী দীঘলীয়া সময়ৰ বাবে এজন মুখ্যমন্ত্ৰী থকাটো ছিকিমৰ ৰাজনৈতিক ইতিহাসৰ এটা অংশ হৈ পৰিছে আঞ্চলিক শক্তিয়ে মাত্ৰ ছিকিমত ক্ষমতাত আছে পূৰ্বেও দেখিবলৈ পোৱা গৈছে কংগ্ৰেছে বহু চেষ্টা কৰিছিল কংগ্ৰেছক তাত নাকচ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে বহু চেষ্টা কৰিছে এইবাৰো ভাৰতীয় জনতা পাৰ্টীয়ে যথেষ্ট চেষ্টা কৰিছিল ভাৰতীয় জনতা পাৰ্টীৰ শূন্য নাকচ কৰিছে অন্যান্য দলসমূহকো নাকচ কৰিছে কিন্তু আঞ্চলিক শক্তিৰ হাতত ছিকিমৰ ৰাজনৈতিক শাসনৰ বিজয়ী ধ্বজা আছে প্ৰেম সিং তামাং যোৱাবাৰ তেওঁ আৰু তেওঁৰ পুত্ৰ দুয়োজনে বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল দুয়োজনেই জয়ী হৈছিল এইবাৰ পুত্ৰক টিকেট নিদি পত্নীক টিকেট দিছে আৰু এইবাৰো তেওঁ আৰু পত্নী দুয়োজনেই 3 সমষ্টিত মুখ্যমন্ত্ৰী প্ৰেম কুমাৰ তামাঙে তেওঁ 2 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে তাৰ বিপৰীতে তেওঁৰ পত্নী এটাত তেওঁলোকৰ পৰিয়ালে 3 আসন ৰাখিছে গতিকে 1 আসনৰ উপনিৰ্বাচন হ'ব সেইটো নিশ্চিত উপনিৰ্বাচনত পুত্ৰক টিকেট দিয়ে নে আন কাৰোবাক টিকেট দিয়ে সেইটো চাবলগীয়া হ'ব তেওঁলোকৰ অতি সৰু বিধানসভা 32 বিধানসভা তাৰে 1 আসন ভুটীয়াসকলৰ বাবে সংৰক্ষিত 1 আসন সংঘ অৰ্থাৎ বিভিন্ন বৌদ্ধ মঠৰ যিসকল ধৰ্মপ্ৰচাৰক আছে তেওঁলোকৰ ধৰ্মগুৰুসকলৰ বাবে সংৰক্ষিত আৰু 2 আসনতেই তেওঁলোকে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই জয়লাভ কৰিছে অৰুণাচলৰ